ভাৰতৰ লাভলিনা বৰগোহাঁই বনাম নৰৱেৰ সুনিভা হপষ্টেড। পেৰিছ অলিম্পিক গেমছত মহিলাৰ মিডলৱেটত মহাযুদ্ধ। 26 বছৰীয়া অভিজ্ঞ লাভলিনাৰ সন্মুখত 20 বছৰীয়া সুনিভা হপষ্টেড। মহিলাৰ 75 কেজি শাখাৰ গুৰুত্বপূৰ্ণ প্ৰি কোৱাৰ্টাৰ ফাইনেল খেলখন 31 জুলাইত ভাৰতীয় সময় অনুসৰি বিয়লি 3:45 অনুষ্ঠিত হ'ব। টকিঅ' অলিম্পিকৰ ব্ৰঞ্জৰ পদক বিজয়ী লাভলিনাই বিগত বৰ্ষৰ IBA মহিলা বিশ্ব চেম্পিয়ন হৈছিল। অভিজ্ঞ লাভলিনাৰ বিৰুদ্ধে নৰৱেৰ সুনিভা হপষ্টেডো হ'ল জুনিয়ৰ বিশ্ব চেম্পিয়ন বক্সাৰ। সুনিভাই জুনিয়ৰ বিশ্ব চেম্পিয়ন হোৱাৰ উপৰিও ইউৰোপিয়ান চেম্পিয়ন খিতাপ লাভ কৰিছিল। টেকনিকেলি সুনিভা হপষ্টেডতকৈ লাভলিনা অধিক শক্তিশালী বুলি কয় বক্সিং ইণ্ডিয়াৰ সচিব প্ৰধান হেমন্ত কলিতাই। হেমন্ত কলিতাৰ মতে লাভলিনাই এইবাৰ স্বৰ্ণ পদক লাভ কৰিব। লাভলিনা বহুত অহাকালি ইণ্ডিয়া টাইম 3:50 আছে, নৰৱেৰ লগত আছে। তো আমি ৰেংকত আগতে আছোঁ, তাতকৈ আমি ওপৰত আছোঁ, লাভলিনা ওপৰত আছে নৰৱেতকৈ। তো আশা ৰাখিছোঁ লাভলিনা বহুত ভালকৈ কৰিব, কালি জিকিবই। তাৰ পিছৰ বহুতো টাফ আছে, চাইনাৰ লগত হ'ব। আমি আশা কৰিছোঁ এবাৰ লাভলিনা বহুত ভাল ফৰ্মত আছে, বহুত ভালকৈ খেলিব আৰু নৰৱেৰ লগত আগতে জিকি লওক, তাৰপিছত বাকী কথাটো আহিব। কিন্তু আমি আশা ৰাখিছোঁ এবাৰ লাভলিনা মেডেল পাব। প্ৰি কোৱাৰ্টাৰ ফাইনেলৰ দেউনা পাৰ হোৱাৰ পাছত কোৱাৰ্টাৰ ফাইনেলত লাভলিনা মুখামুখি হোৱাৰ সম্ভাৱনা আছে দুবাৰৰ অলিম্পিকৰ পদক বিজয়ী চীনৰ লি কুইনৰ। বিশ্বশ্ৰেষ্ঠ ক্ৰীড়া মহাযোদ্ধৰ শ্ৰেষ্ঠত্ব আজৰি অনাৰ বাবে লাভলিনাই দিনে নিশাই কষ্ট কৰিছে। বিপুল বৰ্মন ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ভাৰতৰ লাভলিনা বৰগোহাঁই বনাম নৰৱেৰ সুনিভা হপষ্টেড। পেৰিছ অলিম্পিক গেমছত মহিলাৰ মিডলৱেটত মহাযুদ্ধ। 26 বছৰীয়া অভিজ্ঞ লাভলিনাৰ সন্মুখত 20 বছৰীয়া সুনিভা হপষ্টেড। মহিলাৰ 75 কেজি শাখাৰ গুৰুত্বপূৰ্ণ প্ৰি কোৱাৰ্টাৰ ফাইনেল খেলখন 31 জুলাইত ভাৰতীয় সময় অনুসৰি বিয়লি 3:45 অনুষ্ঠিত হ'ব। টকিঅ' অলিম্পিকৰ ব্ৰঞ্জৰ পদক বিজয়ী লাভলিনাই বিগত বৰ্ষৰ IBA মহিলা বিশ্ব চেম্পিয়ন হৈছিল। অভিজ্ঞ লাভলিনাৰ বিৰুদ্ধে নৰৱেৰ সুনিভা হপষ্টেডো হ'ল জুনিয়ৰ বিশ্ব চেম্পিয়ন বক্সাৰ। সুনিভাই জুনিয়ৰ বিশ্ব চেম্পিয়ন হোৱাৰ উপৰিও ইউৰোপিয়ান চেম্পিয়ন খিতাপ লাভ কৰিছিল। টেকনিকেলি সুনিভা হপষ্টেডতকৈ লাভলিনা অধিক শক্তিশালী বুলি কয় বক্সিং ইণ্ডিয়াৰ সচিব প্ৰধান হেমন্ত কলিতাই। হেমন্ত কলিতাৰ মতে লাভলিনাই এইবাৰ স্বৰ্ণ পদক লাভ কৰিব। লাভলিনা বহুত অহাকালি ইণ্ডিয়া টাইম 3:50 আছে, নৰৱেৰ লগত আছে। তো আমি ৰেংকত আগতে আছোঁ, তাতকৈ আমি ওপৰত আছোঁ, লাভলিনা ওপৰত আছে নৰৱেতকৈ। তো আশা ৰাখিছোঁ লাভলিনা বহুত ভালকৈ কৰিব, কালি জিকিবই। তাৰ পিছৰ বহুতো টাফ আছে, চাইনাৰ লগত হ'ব। আমি আশা কৰিছোঁ এবাৰ লাভলিনা বহুত ভাল ফৰ্মত আছে, বহুত ভালকৈ খেলিব আৰু নৰৱেৰ লগত আগতে জিকি লওক, তাৰপিছত বাকী কথাটো আহিব। কিন্তু আমি আশা ৰাখিছোঁ এবাৰ লাভলিনা মেডেল পাব। প্ৰি কোৱাৰ্টাৰ ফাইনেলৰ দেউনা পাৰ হোৱাৰ পাছত কোৱাৰ্টাৰ ফাইনেলত লাভলিনা মুখামুখি হোৱাৰ সম্ভাৱনা আছে দুবাৰৰ অলিম্পিকৰ পদক বিজয়ী চীনৰ লি কুইনৰ। বিশ্বশ্ৰেষ্ঠ ক্ৰীড়া মহাযোদ্ধৰ শ্ৰেষ্ঠত্ব আজৰি অনাৰ বাবে লাভলিনাই দিনে নিশাই কষ্ট কৰিছে। বিপুল বৰ্মন ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।